यहाँ तक पानी आ गया पानी कब से आ रहा है पानी यहाँ तक आ गया कौन हो गया क्या पानी হেল্ল' সুবনচৰি পাহাৰ ব্লক হয় নদী পানী ব্লক হয় ব্লক হয় এইটো ডাইভাৰ্চন কাৰণ টাৰ্নেল দি আহি আছিলে পানী এইকেইটা টাৰ্নেল ন পানী অহা নাই ন এতিয়া কোনফালে পানী যাব কোনো গেৰাণ্টি নাই ইয়াত পানী আগে পানী ইয়াত আগে পানী সুবনচৰি পাহাৰ ব্লক হয় নদী পানী ব্লক হয় ব্লক হয় এইটো ডাইভাৰ্চন কাৰণ টাৰ্নেল দি আহি আছিলে পানী এইকেইটা টাৰ্নেল ন পানী অহা নাই ন এতিয়া কোনফালে পানী যাব কোনো গেৰাণ্টি নাই